নমস্কাৰ বন্ধুসকল, ইউটিউব চেনেল জি কে এভ্ৰিথিঙলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত আমি জেনেৰেল নলেজৰ কিছু দৰকাৰী প্ৰশ্ন আলোচনা কৰিবলৈ ওলাইছোঁ। আশা ৰাখিছোঁ ভিডিঅ'টিৰ জৰিয়তে আপোনালোক উপকৃত হ'ব। তেনেহ'লে আহকচোন বন্ধুসকল, আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। 1 নম্বৰ কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু বি ইলেক্টেড টু দ্য ব্ৰিটিছ পাৰ্লিয়ামেণ্ট? এনচাৰ, দাদাভাই নৰজী। Next, permanent settlement of the system of revenue collection was introduced in India by answer Lord Cornwallis. অর্থাৎ চিৰস্থায়ী বন্দোবস্ত ভাৰতবৰ্ষত কোনে প্ৰৱৰ্তন কৰিছিল? Next, when India got independent, who was the prime minister of England? ভাৰতবৰ্ষই যেতিয়া স্বাধীনতা লাভ কৰিছিলে সেই সময়ত ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী কোন আছিলে? Answer Clement Attlee. 4 নম্বৰ কুৱেশ্যন, হুৱেৰ ৱাজ আজাদ হিন্দ ফৌজ ফাউণ্ডেড? আজাদ হিন্দ ফৌজ ক'ত গঠন হৈছিল? এনচাৰ ছিংগাপুৰ। নেক্সট, হুইচ গভৰ্ণৰ জেনেৰেল এবলিছ দ্য সতী ছিষ্টেম ইন ইণ্ডিয়া? কোনগৰাকী ব্ৰিটিছ গভৰ্ণৰে ভাৰতবৰ্ষত সতীদাহ প্ৰথাৰ বিলুপ্তি সাধন কৰিছিল? এনচাৰ লৰ্ড উইলিয়াম বেণ্টিংক। 7 নম্বৰ কুৱেশ্যন, হু বুইল্ট শান্তি নিকেতন? শান্তি নিকেতন কোনে প্ৰতিষ্ঠা কৰিছিল? এনচাৰ ৰবীন্দ্ৰনাথ টেগোৰ। নেক্সট, হু ইজ ৰিগাৰ্ডেড এম কে গান্ধী এজ পলিটিকেল গুৰু? মহাত্মা গান্ধীৰ ৰাজনৈতিক গুৰু বুলি কাক জনা যায়? এনচাৰ গোপাল কৃষ্ণ গোখলে। 9 নম্বৰ কুৱেশ্যন, হু ৱাজ দ্য পায়োনিয়াৰ অফ চিপকো মুভমেণ্ট? চিপকো আন্দোলনৰ গুৰি ধৰোঁতা কোন আছিলে? এনচাৰ সুন্দৰলাল বহুগুণা। নেক্সট, হোৱেন ৱাজ দিল্লী ডিক্লেয়াৰ্ড এজ দ্য কেপিটেল অফ ইণ্ডিয়া? দিল্লীক কেতিয়া ভাৰতবৰ্ষৰ ৰাজধানী হিচাপে ঘোষণা কৰা হৈছিল? এনচাৰ 1911। নেক্সট, হু ডিজাইন দ্য নেশ্যনেল ফ্লেগ অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া? স্বাধীন ভাৰতৰ জাতীয় পতাকাখনক কোনে ডিজাইন কৰিছিল? এনচাৰ পিনালী ভেংকেয়া। নেক্সট, হু ইজ জেনেৰেলি নৌন এজ দ্য পায়োনিয়াৰ অফ লোকেল চেল্ফ গভৰ্ণমেণ্ট ইন মডাৰ্ণ ইণ্ডিয়া? আধুনিক ভাৰতৰ স্থানীয় স্বায়ত্ত শাসন ব্যৱস্থাৰ প্ৰৱৰ্তক বুলি কাক জনা যায়? এনচাৰ লৰ্ড ৰিপন। থেংকছ ফৰ ৱাচিং।